আজি আমি গৈ আছোঁ বৰদুমচা গৈ আছোঁ মানে। আৰু সেই বহুত দিনৰ পৰা ভিডিঅ' চিডিঅ' বনাব পৰা নাছিলোঁ, তো ভাবিলোঁ আজি বনাই লওঁ। এফালে গৈছোঁ মানে বৰদুমচা কোনফালে গৈ পেহাৰ লগত গৈছোঁ, এফালে পেহা চলাই আছে। তাৰপৰা এতিয়া হেলমেট চেলমেট লৈ ল'লোঁ, টিকু ভাষা হেলমেট লৈ ল'লোঁ, এতিয়া গৈ আছোঁ। কি কামত গৈছোঁ মই নিজে গম নাপাওঁ, এতিয়া গৈ গৈ পিনে চাম। আহি পাই গ'লোঁ এতিয়া হিৰো ডিলাৰ, আগফালে আগফালে চকাটো পম নাই মানে, পম চম ভৰাই লওঁ, এতিয়া দূৰলৈ যাম ন, সেইকাৰণে আগফালে চকাটো পম চম ভৰাই লওঁ, এতিয়া পম চম ভৰাই বাকী গৈ থাকিম আৰু। বাকী বাইক টিপ টপ হৈ আছে চাওক, ইয়াত নাই এতিয়া, ইয়াত নাই, আগফালে আৰু চিধাম পাৰ হৈ কিনে এফালে আছে জেগাত, তাত ধৰা আছে, তাত আছেনে নাই এতিয়া তাতো চাব লাগিব। তাতে তাত যদি নহয় আৰু দিগদাৰ আছে, কিন্তু এতিয়া প্ৰব্লেম হৈ যাব। তো আহি গ'লো ইয়াত, এতিয়া ইয়াত ভৰাই লওঁ, পম চম ভৰাই লওঁ, নাইট্ৰজেন নাই, নাইট্ৰজেন বিচাৰিলে চবতে বিচাৰিলে নাই, নাইট্ৰজেন উপায় নাপায়, এতিয়া উপায় নাই, যাব লাগিব, এইখিনি ভৰাই লওঁ আকৌ। পম চম নাই যিহেতু, আকৌ নাইট্ৰজেন বিচাৰি গ'লে ক'ত পাওঁ বা নাপাওঁ, আকৌ নাপালেতো দিগদাৰ আছে, সেইকাৰণে নাই উপায়তকৈ থকা উপায় ভাল নে কিবা বুলি কয় নহয় সেইটো, সেইটোৱে আৰু। বাকী বাইক চাওক ন, টিপ টপ হৈ আছে, মা কৈছে মজা হৈ আছে, টিপ টপ কণ্ডিশ্যন, মালিক আছে ন, ভাই মালিকে থয় তেনেকুৱাকে। এতিয়া গৈ থাকিম আৰু, কি কাৰণে গৈছোঁ মই নিজে গম নাপাওঁ, কিবা কিবা জেগা এটা যায় বোলে ডাঙৰ মানে এনেকুৱা কথা ধৰিলোঁ মানে, কি হ'ল ইমান দিনৰ ভিডিঅ' চিডিঅ' বনাব পৰা নাছিলোঁ যে, তই পেহাই ক'লে ব'ল এফালে যাওঁ, গৈ কিনে তোৰ ভিডিঅ' বনোৱা হৈ যাব, জেগাটো কামো যাবলগীয়া আছে, জেগাও চাম অলপ ফুলি বুলি কয়, সেইকাৰণে আৰু ওলাই ল'লোঁ, এতিয়া যাওঁ এফালে গৈ কিনে কোনোবা ফালে গৈ। মানুহ পুৰা চাইছে গৈছে দেই এইফালে একদম, আৰু ইমানকৈ চাই কেলে মোবাইল লৈ থাকিলে বেয়া লাগে দেই, অকল কৈ আছোঁ এতিয়া পম চম খাই লৈ একদম চব টিপ টপ গৈ আছোঁ, ধুনীয়াকৈ বাটত লগ পাইছোঁ আপোনালোক বলক। এইখন গাড়ীখন উঠাই লৈ আগবাঢ়িব বিচাৰিছোঁ, নাই আগবাঢ়িব নেকি, এইখন কি চলাইছে ভগৱান জানে, নাই ই আগত যায় না আমাৰ আগত যাব, ইমান ধুনীয়া গাড়ী আছে, নাই চাম যাবই নিদিয়ে, কেতিয়াও কি যাব নিদিয়ে, আগত কি ভগৱান জানে কি চলাইছে, চলাইছে আৰু, চলালে ভালকৈ চলাব লাগে, নচলালে ডাইক নচলাব লাগে, না আমাক আগত যাব দিছে না ইহঁতে আগত গৈ আছে, উপায় নাই, অৱস্থা নেকি কৰিছে একেবাৰে। এতিয়া আমি পাই গ'লোঁ বৰ্তমান বাদ বাকী ডিগবৈ, এইফালে ডিগবৈ পাই গৈনে এইফালে যাব, তো এই দিগে মইতো নাজানো কোনফালৰ পৰা যাব, এতিয়া এইফালৰ পৰা এইফালৰ পৰা যদি যায় ৰাস্তাটো আছে বহুত ওলাই যাবলৈ, এইফালে এইফালে যদি যাব পাৰি, এতিয়া আহি আহি মানে অলপমান এইফালে ফলক মানে, এতিয়া কি হ'ল আহি আহি আচলতে গম পোৱা যায় ন ৰাস্তাখিনি, এতিয়া মোৰতো বহুত দিন মানে কি হ'ল আহি থকা হৈছে কেইদিন মানে, কেইদিন লাগাতাৰ ডিগবৈতে ওলাই যায় ৰাস্তা বহুত মিঠাই দোকান যাব, মিঠাই দোকান ল'ম, এতিয়া মিঠাই চিঠাই লৈ ল'ম, মিঠাই লৈ যাব বোলে, মিঠাই পেকিং চেকিং কৰি দিলে, এতিয়া হেৰি চেৰি লৈ ল'লোঁ, কি বুলি কয় মিঠাই কি বোলে এইটো মিঠাই লৈ ল'লোঁ, মিঠাই চিঠাই কিবা লৈ কিনে এতিয়া যাম আৰু মানে, এতিয়া গম পালোঁ কি হেৰি ডাঙৰ গোঁসাই এজনৰ তালৈ যাওঁ, গোঁসাইজন মানে কি হ'ল আপোনাৰ হেৰি হ'ল 130 বছৰ বুলি টিপ টপ হৈছে, এতিয়া গম পাইছে মানে কথা পাতিলে, পেহাই কথা পাতিছিলে 130 বছৰ টিপ টপ হৈ আছে পূৰা একদম, তালৈ যায় বুলি এতিয়া মইতো গম পোৱা নাছিলোঁ। তাৰপৰা হেৰি কৰিলে মিঠাইখিনি যিহেতু বান্ধি দিলে, কাগজখনো বান্ধি দিলে মানে, আৰু কাগজখন নাই এতিয়া কি বুলি কয় কাগজতো এনেকৈ নিব নোৱাৰি ন, কি হ'ল পলিথিন খুজিলে, পলিথিন বোলে ডিগবৈত বন্ধ পৰা ছেকেণ্ড চিট আছে, ভাল কাম কৰিছে কিন্তু দাদা পলিথিন যে বন্ধ কৰি দিছে, তো আমি ভালে কুশলে লৈ আনিছিলোঁ, এটা পলিথিন এটা লৈ আনিছিলোঁ ঘৰৰ পৰা, সেইটো এইবিলাক তো ঘৰৰ পৰা যে ভাল পলিথিন এটা লৈ আনিছিলোঁ বুলিহে, পলিথিন এটা লৈ আনিছিলোঁ মানে কি জেপত সোমাই আছিলে পেহাও, আচলতে পেহাৰ দোকান আছিলে যে চিভিলত, তো মানে কি হ'ল পেহা পকেটত সোমাইছিলে পলিথিনটো, তো সেই পলিথিনত ভৰাই ল'লোঁ, ভৰাই কিনে এতিয়া যাওঁ আৰু গোঁসাইজনৰ ওচৰতে। তো এতিয়া আমি হেৰি খাইছিলোঁ, কুঁহিয়াৰ চুঁহিয়াৰ ৰস খাইছিলোঁ, ৰস খাই কিনে ইয়াত ডিগবৈ কি আছিলে জেগাডোখৰ নাম, পেহা জেগাডোখৰ নাম কি আছিলে, পূজাফিল্ড, ডিগবৈ পূজাফিল্ডত হেৰি খাই দিলোঁ, কুঁহিয়াৰ ৰস খাই দিলোঁ, কুঁহিয়াৰ ৰস খাই কিনে এতিয়া গৈ আছোঁ বৰদুমচা পালে, আচলতে কুঁহিয়াৰ ৰসটো খালে কি হৈ যায় মানে পেট একদম মানে প্ৰেচাৰ চাফা হৈ যায়, মনটো মানে একদম মানে মনটো মানে কি আৰু গাটো ভাল লাগে, ঠাণ্ডা লাগে, একদম মজা লাগি যায় মানে, মানে খাই ল'লোঁ এক গিলাচ খাই ল'লোঁ, খাই লৈ কিনে এতিয়া গৈ আছোঁ আৰু, কিন্তু যি ক'লোঁ যি নক'লোঁ চাওক একদম ডিগবৈখন মজা জেগা মানে, আগফালে এখন গৈ আছে বিছ টকা চাফাৰী, কিন্তু ডিগবৈখন কেলে ইমান ধুনীয়া বাৰু, বহুত ধুনীয়া চাওকচোন, ক'বলৈ নাই মানে আহি আগুৱাই নাযায় জেগাডোখৰ, মজা জেগা, আৰু আজিও ধুনীয়া ৱেডাৰ ধুনীয়া হৈ আছে, নামঘৰ কৃষ্ণ গ'ল, কি মজা জেগা চাওক, ঘৰ চাবলৈ জেগাই চাবলৈ ৰাস্তাই চাবলৈ পদূলিয়ে চাবলৈ, তাৰপিছত কি
মজা আছিল নাইকল গছ ফুলে ঘৰ সবৰ পটিক হয় পটিক হয় মজা জেগা এডোখ ডিগবৈ বুলিছে মজা জেগা হ'বই আৰু এইফালে মই অহা বহুত বছৰ হ'লে স্কুলত পঢ়ি থাকোঁতে যেতিয়া নাইন মান আছিলোঁ তেতিয়াই অহা আছিলে এফালে যে আপোনাৰ বৰডুমচা যায় এফালেদি এফালেদি বৰডুমচা পায়গৈ ঠাণ্ডা পৰিৱেশ একদম মজা জেগা এইফালে একদম থাকিয়ে ভাল লাগে থাকি ভাল লাগে মানে কি থকা নহয় মানে পৰিৱেশ চাওঁ ঠাণ্ডা একদম মজা মজা কি ক'ব আৰু ক'বলগীয়া নাই মানে ঠাণ্ডা ঠাণ্ডা একদম জেগা একদম আৰু এইফালে আগফালে গৈ আছে গাড়ীখন পোৱালি দুটামান আছে মোক চাই গৈছে পূৰা ভিডিঅ' বনোৱা দেখি পূৰা ঘূৰি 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 চাই গৈছে এই তাৰপৰা বাদ বাকী এইখিনি জেগা চাওঁ চাওঁ কাপল চাপল হেৰি পোৱা যাব মাতিছে মজা লাগে মজা মজা বুলি যে এইবিলাক জীৱনৰ যে আনন্দময় জেগা আনন্দময় মজা লগা আনন্দময় জেগা যে এনেকুৱা এডোখৰ জেগা যে কয় একদম মজা লগা জেগা পিছফালে চব না কি মজা মজা আগফালে কি মজা মজা চবফালে কি মজা মজা একদম এখনি ধুনীয়াকৈ এখনি কৰি আহিছে জান এখনি আচ্ছা আৰু উফনি মোক স্কুল পঢ়ি থকা ল'ৰা ছোৱালীখিনিয়ে মাতিলে চিনি পায় নে কি এনেকৈ মাতিলে গম নাপাওঁ কিন্তু এইবিলাক এইবিলাক ক্ষেত্ৰত যে বেয়া নহ'ব ঠপ ঠপ খাই যাওঁ মানে কি কওঁ কি ল'ব লাগিব আচলতে এক্সপিৰিয়েঞ্চ নাই যে মোক তেনেকৈ মানে এখন মানে ঠপ ঠপ খাই যাওঁ মানে মই আৰু তাত কি চাওঁ চাওঁ অঁ জেগা চল জেগা চোৱা জেগা বেলেগৰ কথা নাজানো দেই মই মোৰ কথাটো কৈছোঁ মোৰ ফালৰ পৰা মোৰ কিন্তু এনেকুৱা জেগাত আহিলে কিন্তু মজা লাগে কিন্তু বেলেগৰ কথা নাজানো চবেই বেলেগ বেলেগ থাকে ন হেৰি মোৰ কিন্তু এনেকুৱা জেগাত আহি বহুত মজা লাগে একদম মনটো ভাল লাগি একদম মন ভাল লাগি একদম সকলোৱে নাই মানে আৰু একদম চব মানে একদম মজা একদম মজা আপোনালোকৰ বতাহটো নাই অলপ বুজে বতাহটো যাত লাগিছে যে ইমানে মজা লাগিছে মানে ক'বলৈ একো শব্দ নাই একো হেৰি নাই মানে পুৰা একদম মজা লাগিছে মানে আহা কৈছোঁ নহয় কি মজা এনেকুৱা জেগা পালে আৰু একো নালাগে মানে খুব বিশেষকৈ বেলেগৰ কথা নাজানো এইফালে অলপ ৰখিছোঁহি এতিয়া অকণ ভিউটো ল'বলৈ কি মজা চাওক জেগা চাওক অলপ অলপ মানে ফিলটো ল'ব বুলি ভাবিছোঁ আৰু এতিয়া চাওক কি মজা ইয়াতে হেলমেট থৈ দিওঁ মজা মানে একদম এইফালে যে মোৰো বহুত ভাল লাগে এইফালে আহি কিনে এইফালে আহি কিনে মানে কি এনেকুৱা জেগাত কি মজা জেগা মজা এইফালে এই পশুজনীৰ নাম কি আছিলে জানো পাহৰিলোঁ আমাৰ এনাইডোখৰফালে বহুত ওলায় বাকী এতিয়া আমি গৈ আছোঁ গৈ কিনে আৰু অলপমান দূৰ আছে অলপমান দূৰ দূৰ গৈ কিনে পামগৈ পাই যামগৈ জেগাডোখৰ বাকী জেগাডোখৰ পাই কিনে আপোনালোকে দেখাই আছোঁ বলক এইজোপা চাওক গছজোপা চাওক না কি ওখ এই গুৰিপা চাওক এয়া পৰা এনেকৈ গৈ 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 খতমেই নহয় হাউজোপা কি গছ হয় হয় ইমান ওখ ওখ গছবিলাকে এইজোপা কি গছ হয় জানো এইজোপা চবফালে মজা কমেণ্ট কৰি কিনে আকৌ জনাবচোন কি গছ হয় তাৰপৰা ই টেঙাটো কি আছিলে উঠৈ টেঙা নেকি উঠৈ টেঙা গছ বুলি কৈছে হয় জানো এইজোপা টেঙা গছটো নহয় গতি লাগিছে কাৰণ টেঙা পাতটো যিমান যি মই জানো এনেকুৱা নাথাকে অলপ পিছল টাইপৰ থাকে পাতটোহেঁত টেঙা পাতটোহেঁত মানে অকণ চিল্কি টাইপৰ তো পাই যামগৈ আৰু অলপমান পাছত এতিয়া একদম ধুনীয়াকৈ হালকা ফুলকা হৈ ল'লোঁ সেইকাৰণে বজেগাই অলপ ফিল্ডটো লৈ লৈছোঁ ধুনীয়াকৈ বতাহ চতাহ মাৰিছে বতাহটো যে অকল মানে আমি ৰখি আছোঁ নাই পেহা মই ফিল কৰিছোঁ আপোনালোকে ফিল কৰিব পৰা নাই কিন্তু ফিল্ডটো সেই বতাহটো এইজনী চাওক এজনী কি চিনি পাইছেনে এজনী ফৰিং বুলি কয় এজনী ফৰিং নাখায় আকৌ এজনী ফৰিং পায় ধানত পায় সেই ধানত ফৰিংজনী খায় এজনী ফৰিং নাখায় দেই বাকী মেন ভাৰ্চেছ ৱাইল্ড এজনী ফৰিং খোৱা নাযায় এইজোপা কচু এইজোপা এই মানুহে খাই হ'ব নহয় এইজোপা কচু হে এইটো খায় নেকি নে কি জানো গাহৰিয়ে খায় নে মানুহে খায় হে এইটো অঁ দেখিছোঁ সেইটোতো এইটো খায় নে কি জানো খাই এইজোপা মাহঁতি গম পাব দেই
টেপুর হেতে ডাঙর ডাঙর হয় কিন্তু হেতে আ হবো বড়াই নখা কইছো হয় জানো বড়াই নখা কইছো জানো কি কসু হয়ে যাবা বাকি এটা যাও এটা যাবলে গই আছো নহলে দেই হয়ে যাব তাত গই কিনে আচ্ছা পাহি পাই গেল ইতিয়া ভিতরে হুম আচ্ছা এই হেলমেট কি গয়াত হয়ে যায় নাকি আহি পাই গেল রব দেখা আছে আপনার দুনিয়াকে একটা মজা আছে এটা কোনো হেলমেট কোনো আহি পাই ইতিয়া আহি পাই গেল বর্তমান আইটার ঘর এসব ভাল চাও এসবা লেটে গোস আজিকালি ভাল যে মানুহ নাইকিয়া গৈছে এইবিলাক গাঁৱৰ পৰিৱেশ যে কি মজা আছে এইটো ভঁৰাল বুলি কয় দেই যোনে যোনে নাজানে শিকাইছোঁ ভঁৰাল বুলি কয় তাৰপৰা বাকী এইফালে ভিতৰ জেগা চাওক গাঁৱৰ এইফালে যে এজোপা কৰ্দৈ গছ এই গাঁৱৰ জেগাত থাকিয়ে ভাল লাগে এনেকুৱা ঠাণ্ডা ছাঁ হৈ থাকে যে মজা লাগে মানে একদম ক'ব নোৱাৰিছোঁ এইফালে ককাজন নাচেনে নাই এতিয়া সুধিছে তাকে ৰ'ব মই বাৰু বাকী সেনেকৈয়ে আৰু সেইটোৱে আৰু গম পাইছে চাওক চাওক গ'ল কি ধুনীয়া এনেকুৱা জেগা মজা আছে ঠাণ্ডা ঠাণ্ডা জেগা এইবিলাক মানে কি ককাজন তাত নাই বোলে আগতে ইয়াতে আছিলে এতিয়া অলপ মানে আইতাৰ অলপ অসুবিধা হ'ল যে হাত চাত হাতত দুখ পালে নেকি তই ইয়ালৈ আহিলে বোলে এতিয়া মই চাই লওঁ দেখা পাওঁনে নেদেখাওঁ এতিয়া তাকে অকণমান বাকী গাঁৱৰ জেগা যে ঘৰ কি ধুনীয়া এনেকুৱাই থাকে ধুনীয়া পৰিৱেশ ঠাণ্ডা মুকলি জেগা ফুল চুলি ৰৈছে চাওক সেইফালে আছে জানো তো এতিয়া এতিয়া ঘৰলৈ যাবলৈ ওলাই আছোঁ এতিয়া গ'লোঁ ভিতৰখিনি নেদেখালোঁ বাৰু কিছুমান মানে এতিয়া কিছুমানে বেয়া পাব পাৰে ভাল পাব পাৰে সেইকাৰণে এতিয়া ককাজন চালোঁ হয় এইবাৰ খাই নেফাফ বুলি কয় নি অঁ নেফাফ নহয় অঁ গম পাইছোঁ গম পাইছোঁ খাই পাইছোঁ ভাল লাগে তাৰপৰা হেৰি কি হ'ল ককাজন লগ পালে সুস্থ সুস্থ হৈ আছে এতিয়া যেনেকৈ বেলেগ বেলেগ এশ ত্ৰিছ বছৰ ভাবি চাওক এতিয়া বেলেগ আজিকালি মানুহ চাওকচোন 60 বছৰ হ'ল বুলি ক'লে মানে অলপ ধৰি লওক কমজোৰ হৈ যায় অলপ হেৰি দুৰ্বল হৈ যায় নাই একেলে আচলতে ক'বলৈ গ'লে ৱেডাৰ খোৱা চোৱা কথা আছে বহুত ৱেডাৰৰ ওপৰতো কথা আছে বাকী সেনেকৈ এতিয়া তো মানে আগতে আগতে এজন এইটো ঘৰত আছিলে বোলে এইটো ঘৰত অলপ অসুবিধা হয় মানে অঁ তো তেতিয়া তাল লৈ গ'ল মানে অলপ কেঁচা ঘৰত আপোনাৰ ধুনীয়া ঠাণ্ডা আছে এইটো বহিলোগৈ তাত ইয়াতে ইয়াত বহিছিল বোলে তো এতিয়া তালৈ লৈ গ'ল তাত তাত গৈ কিনে আহিলোঁ লগ চক কৰিলোগৈ পেহাৰ অলপ কাম চাম আছিলে কামখিনি কৰি দিলে তো এতিয়া ঘৰলৈ যাবলৈ আছোঁ মানে কথাটো হৈ গ'ল কি আগৰ দিনত মানে এতিয়া খোৱাৰ ওপৰত বহুত কথা থাকে বহুত মানে এতিয়া বতাহ বৰষুণৰ ওপৰত কথা থাকেতো আজিকালি মানুহবিলাক সোনকালে বয়স হৈ যায় চবচোন একদম মানে দুৰ্বল হৈ যায় বেছিদিন জীয়াই নাথাকে সেইফালে যায় নেকি ব'লক যায় যদি গৈ আহোগৈ ব'লক এতিয়া অৰুণাচলৰ ফালে গৈ আহোগৈ এনেই অৰুণাচল নহয় মানে অঁ গৈছোঁ তো এতিয়া অলপ সেইফালে এনেই ফুৰি আহোগৈ মানে তো সেয়াই মই সেইটোৱে ক'বলৈ বিচাৰিছোঁ যে কি মানে খোৱা বোৱা ভালকৈ কৰিব লাগে আজিকালি জাংক ফুডবিলাক যেনেকৈ ধৰি লওক ফাষ্টফুড হৈ ফাষ্টফুডত বহুত অইল থাকে তাত কলেষ্ট্ৰল কিবা কিবি মই ইমান ভালকৈ নাজানো মানে এতিয়া যি যি মই শুনিছোঁ বা দেখিছোঁ সেইখিনি ওপৰত কথা হৈছোঁ দেই সেইখিনি পৰাপক্ষে খাব নালাগে ভালকৈ খাব লাগে ময়ো খাওঁ দে মই নাখাওঁ নহয় ময়ো খাওঁ দেই কিন্তু খাব নালাগে মানে এতিয়া হেৰিয়ক চাচোন সেইটো হেৰি যে চিনেমা হিৰো যে দিনা তিনিটা কৈ যে কি নাম আছিলে এইটো দিনা তিনিটা কৈ এই নামটো পাই গৈছোঁ নে কমেণ্ট কৰি জনাবচোন এইটো যে এই ৰাম লক্ষণ নে কি কি এখন আছিলে যে এখনৰ চিনেমাখন আছে দিনা তিনিটা কৈ যে নাচে যে সেইটো তাৰ পৰা বয়সটো কিমান হ'ল গম পায় 65 নে কিমান তৃপ্ত হপ্তেকা ফিট ফাট হৈ আছে তো সেইটোৱে মানে তেখেতে কি কয় ব্যায়াম কৰে ইয় য়োগা চয়োগা কি কি এখন কিবাকিবি কয় খোৱা চোৱা ভালকৈ কয় তো সেইকাৰণে একদম এতিয়া সুস্থ হৈ আছে ধুনীয়াকৈ সেইকাৰণে অকণ পৰাপক্ষত ভালকৈ থাকিব লাগে নিজৰ স্বাস্থ্যটো নিজে মেইনটেইন কৰিব লাগে ভালে থাকিব এতিয়া ওলাই যাম আৰু ৰ'ব ভাতখন বিষাইছে মই ক'ম যে টাউনত থকা অকল টাউন থকা বুলি নহয় মানে এতিয়া মানুহবিলাক ক'ম যে এনেকুৱা গাঁও এৰিয়া জেগাত আহিছে গাঁও এৰিয়া জেগাত অলপ ভিতৰৰ জেগা মানে ধুনীয়া ঠাণ্ডা মানে পৰিৱেশটো যে ইমান মজা লাগে যে কি ক'ম আমাৰ এনে এটা ঘৰটো এনেকুৱা তাৰমানে অলপ আমাৰ এনে জহুৱা নাই দেই এনে এটা ঘৰটো যে অলপ এনেকুৱাই মানে ভিতৰ এৰিয়া যে ভিতৰ জেগা তো অলপ ভাল লাগে মানে ঠাণ্ডা ঠাণ্ডা হৈ থাকে একদম এনেকৈ বাকী যাওঁ এতিয়া এইটো ছাইডে যাওঁ
অরুণাচল সাইড এনেই মানে পিকে পাকা মাও গুছি আগে তো হয়ে গেল ভাত চাট খাইলো ভাত 50 টাকা দিলে 50 টাকা খাই এখন বাইকখন তো ভাত চাট খাই কিনে ধুনকে আমি আমি সুমার আগত মানে মানুষজন নাই খালি পুরা পুরা খালি হয়েছিল আমি সুমাই দিয়ার লগে পুরা মানুষ ভিড় মানে বহিব জায়গা নেই কে মানুষ সুমাই গেল মাংস 200 টাকা মানে 80 টাকা নাই মজা লাগিল খাই খাই মজা একদম টিপ টপ কিন্তু আমি সব সোমাই গেল দেখিছে নাই মানে ডাঙর জায়গা পাইছো তো একদম গম পাইছে আর হেই হল এটা আহিলো যে মানুষজন ঘর সোমালো চিনাকিয়ে ইয়াত দি পড়েছে কাঠফুলা সোমাইছে কাঠফুলা তারপর এইটো মৌজুল মৌজুল এই লোকেল মৌজুল মানে একদম ডাইরেক্ট গাঁও দিয়া আজিকালি পাবলৈ নাই সব চালনী একদম চালনী তালনী বিকে এইবিলাক যে লাভ নাই লোকেল মজুল লোকেল মজুল ভাবি চাও তো এটা কি হল মজুল সজুল লৈ আনিলো তাত মানে কি হল জঙ্গলৰ ভিতৰত সোমালে পায় মানে আমাৰ এইফালে নাই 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 আগতে পাইছিলে আজিকালি সেইটো নাপায় বাকী আৰু ক'বলগীয়া বহুত কথা আছে সোমালো তাত যে ইমান মজা লাগিলে কথা পাতি কিনে নহয় এইবোৰ দি পঠিয়ালে তামোল আছে তামোল খাওঁ খাম কথা পাতি ইমান ভাল লাগিলে নহয় গাঁৱৰ জেগাত যাব যিমান পাৰে যে গাঁৱৰ জেগাত যাব এই গাঁৱৰ মানুহৰ লগত কথা পাতি ইমানেই আমেজ লাগে ইমান ভাল লাগে নহয় দুটামান কথা শিকালে মই ক'ম আপোনালোকক ৰ'ব ঘৰত গৈ কিনে এতিয়াতো ইয়াত আছোঁ ন অকণমান ভালকৈ ঘৰত গৈ আজৰি হ'লে ধৰক ভাল লাগিল ভালে লাগিল ভাল লাগিলে অঁ আৰু এখন ডিগবৈ বজাৰ হয় এখন চাওক চাওক এত লগ এত লগৰে লগ আছে এই ডিগবৈখন ধুনীয়া আছে বহুত ধুনীয়া চফ চুটো জেগা তো আহি পালোহি ঘৰ খাই আছো তামোল এখন লগাই দিম গেট অঁ নেলাই নেলাই লৈ যাওক লৈ যাওক অঁ হেৰি কাঠফুলা দিছিলে তাৰমানে তো এতিয়া কি হৈ গ'ল আহিলোঁ আহি কিনে কি কথা দুটামান কৰোঁ ৰ'ব ভালকৈ লৈ যাওক ঘৰ নাই নহ'ব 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 ৰ'ব শুনা পিছফালে মই ঘৰ আহিবলৈ সোমাইছোঁহি দেই এইযে এইডাল এই এই মেথাটো লগাই থৈ গৈছে আকৌ খুলিবতো নোৱাৰোঁ এই মেথাটি লগাই থৈ গৈছে ঘৰত মানুহ নাই গ'লগৈ থৈ